নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল ই কুঁহিপাঠলৈ। আমি এই বিশেষ ভিডিঅ'টোত 50টা গুৰুত্বপূৰ্ণ জি এছ এম চি কিউ একেলগ কৰিছোঁ, যাতে কাইলৈ অনুষ্ঠিত হ'বলগা হাই ছেকেণ্ডেৰী টেটৰ পৰীক্ষাৰ বাবে আপোনালোক উপকৃত হয়। লগতে অনাগত যি এ পি এছ চি প্ৰিলিমছ, তাতো এই পাৰ্টিকুলাৰ ভিডিঅ' ছিৰিজটোৱে আপোনালোকক যথেষ্ট সহায় কৰিব। ইয়াত আমি স্পেচিফিকেলি কোনো পাৰ্টিকুলাৰ টপিকৰ পৰিৱৰ্তে এটা মিক্স বেগ ছিৰিজ প্ৰস্তুত কৰিছোঁ, আৰু আজি সন্ধিয়াৰ ভাগলৈ আমি হাই ছেকেণ্ডেৰী টেটৰ ছিলেবাছ অনুসৰি আছাম হিষ্ট্ৰী আৰু আছাম জিঅ'গ্ৰাফি এই দুটা পৰ্চন স্পেচিফিকেলি কভাৰ কৰি আন 50টা গুৰুত্বপূৰ্ণ এম চি কিউ আপোনালোকৰ বাবে প্ৰেজেণ্ট কৰিম, যাতে আপোনালোকৰ লাষ্ট মিনিট ৰিভিজন হৈ যায়। গতিকে আজি এই প্ৰথম ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক, প্ৰথমতে চাওঁ কুৱেশ্যন নম্বৰ 1, নগালেণ্ডে অসমৰ পৰা ছেপাৰেট কেতিয়া হৈছিল, বা নগালেণ্ডে সুকীয়া ৰাজ্যৰ মৰ্যাদা কোন পাৰ্টিকুলাৰ চনটোত লাভ কৰিছিল সেইটো সুধিছে। ইয়াত অপশ্যনখিনিৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1963 চনৰ 1 ডিচেম্বৰ তাৰিখে নগালেণ্ডে ষ্টেটহুড লাভ কৰিছিল, আৰু তাৰ জৰিয়তে তেওঁলোক ভাৰতবৰ্ষৰ সেই সময়ৰ 16 সংখ্যক ষ্টেটলৈ পৰিণত হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 2 সুধিছে যে ভাৰতবৰ্ষৰ হায়েষ্ট এনুৱেল ৰেইনফল কোন জেগাত ৰেকৰ্ড হয়, আৰু আটাইতকৈ বেছি বৰষুণ ৰেকৰ্ড হোৱা ভাৰতবৰ্ষৰ জেগাখন হৈছে আমাৰ নেইবাৰ মেঘালয়ৰ মৌচিনৰাম নামৰ যিখন ভেলিজ সেইখনকে ভাৰতবৰ্ষৰ বা পৃথিৱীৰে আটাইতকৈ ৱেটেষ্ট জেগা বুলি কনচিডাৰ কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 3 সুধিছে যে ভাৰতবৰ্ষৰ অল্ডেষ্ট অইল ৰিফাইনেৰীটো কোনটো, আৰু আমি সকলোৱে জানো অসমত অৱস্থিত ডিগবৈ, অসমৰ পূব প্ৰান্তত অৱস্থিত তিনিচুকীয়া জিলাৰ ডিগবৈ তেল শোধনাগাৰটোৱে অসমৰ আটাইতকৈ বা ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ, 1901 চনত ইয়াক প্ৰতিষ্ঠা হৈছিল। মনত ৰাখিব, যদি সোধে যে ডিগবৈত তেলৰ খাদ কেতিয়া আৱিষ্কাৰ হৈছিল, সেইটো হৈছে 1889, আৰু সেইটোৱে হৈছে ভাৰতবৰ্ষৰ প্ৰথম খনিজ তেলৰ খাদ, আৰু খনিজ তেলৰ ৰিফাইনেৰী কোনটো সেইটো ডিগবৈ, কিন্তু সেইটো প্ৰতিষ্ঠা হৈছে 1901 চনত। নেক্সট কুৱেশ্যন নম্বৰ 4, কোনগৰাকী বিখ্যাত অসমীয়া ৰাইটাৰৰ নামত প্ৰথম পোষ্টেল ষ্টাম্প ৰিলিজ হৈছিল সুধিছে। অপশ্যনখিনিৰ ভিতৰত হেম বৰুৱা, সূৰ্যকুমাৰ ভূঞা, লক্ষ্মীনাথ বেজবৰুৱা আৰু মিত্ৰদেৱ মহন্ত, তেওঁলোকৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বিত উল্লেখিত লক্ষ্মীনাথ বেজবৰুৱা। 1968 চনৰ অক্টোবৰ মাহৰ 5 তাৰিখে এই পোষ্টেল ষ্টাম্পটো ৰিলিজ কৰা হৈছিল। 1968টো আছিল লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম শতবাৰ্ষিকী, আৰু সেই বিশেষ চেলিব্ৰেশ্যনৰ অকেজনতে এই ষ্টাম্পটো ৰিলিজ কৰা হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 5 সুধিছে বিশ্বৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী কোন, ফাৰ্ষ্ট ওমেন প্ৰাইম মিনিষ্টাৰ ইন ৱৰ্ল্ড, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চিত উল্লেখিত শ্ৰীমাভু বন্দৰনায়িকা। তেওঁ শ্ৰীলংকাৰ পৰা নিৰ্বাচিত এগৰাকী প্ৰাইম মিনিষ্টাৰ। তেওঁ 1960 চনত 21 জুলাই তাৰিখে এই বিশেষ পদমৰ্যাদাত অধিষ্ঠিত হৈছিল। উল্লেখ্য যে দ্বিতীয়গৰাকী ওমেন প্ৰাইম মিনিষ্টাৰ ইন দ্য ৱৰ্ল্ড কোন, তেওঁ হৈছে ভাৰতবৰ্ষৰ ইন্দিৰা গান্ধী। নেক্সট কুৱেশ্যন নম্বৰ 6 সুধিছে যে লাৰ্জেষ্ট মুছলিম পপুলেশ্যন থকা নেশ্যনখন কি, আটাইতকৈ বেছি সংখ্যক ইছলাম ধৰ্মাৱলম্বী লোক বসবাস কৰা পাৰ্চেণ্টেজ ৱাইজত ৰাষ্ট্ৰখন কি, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বিত উল্লেখিত ইণ্ডোনেছিয়া। ইণ্ডোনেছিয়াই সমগ্ৰ বিশ্বৰ মুছলমান পপুলেশ্যনৰ 12.7% তেওঁলোকৰ বিলং কৰে। তাৰ পিছতে আছে পাকিস্তান, য'ত 11% মুছলিম পপুলেশ্যন থাকে, আৰু ইণ্ডিয়াত টোটেল মুছলিম পপুলেশ্যনৰ 10.9% বিলং কৰে। নেক্সট কুৱেশ্যন নম্বৰ 7 সুধিছে নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিলৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত। আমি পূৰ্বৰ এটা ভিডিঅ'ত আমি পাইছোঁ নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল 1971 চনত প্ৰতিষ্ঠা হৈছিল, তাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, শ্বিলং নগৰত। নেক্সট কুৱেশ্যন নম্বৰ 8 সুধিছে ৰেড ডাটা বুক কণ্টেইনছ হোৱাট, এই বিশেষ যিখন পুস্তিকা প্ৰস্তুত কৰা হয় তাৰ মূল লক্ষ্য কি, আৰু এইটো হৈছে যিখিনি ৰেয়াৰ প্লেণ্ট আৰু এনিমেল আণ্ডাৰ থ্ৰেট হিউমেন এনক্ৰচমেণ্টৰ কাৰণে হওক, বা তেনেকুৱা আন বিভিন্ন ৰিজনত এক্সটিংচনৰ সম্ভাৱনা দেখা পোৱা যিখিনি খুব দুষ্প্ৰাপ্য প্লেণ্ট আৰু এনিমেল, সেইখিনিৰ সংৰক্ষণৰ বাবে ৰেড ডাটা বুক প্ৰস্তুত কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 9 সুধিছে যে ভাৰতবৰ্ষৰ প্ৰথম নিউক্লিয়াৰ এক্সপ্ল'জন ক'ত হৈছিল, কোনটো জেগাত কণ্ডাক্ট কৰা হৈছিল, আৰু অপশ্যনখিনিৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, পোখৰাণত এই বিশেষ যি আণ্ডাৰগ্ৰাউণ্ড নিউক্লিয়াৰ এক্সপ্ল'জন এইটো সংঘটিত কৰা হৈছিল, আৰু পোখৰাণ হৈছে ৰাজস্থানত, আৰু 1974 চনৰ 18 মে তাৰিখে এই বিশেষ যি এক্সপ্ল'জন সেইটো সংঘটিত কৰিছিল ইণ্ডিয়ান আৰ্মীয়ে, আৰু এই বিশেষ যিটো অপাৰেশ্যন সেইটো কোড নেম দিয়া হৈছিল স্মাইলিং বুদ্ধা। নেক্সট কুৱেশ্যন নম্বৰ 10 সুধিছে যে ৱৰ্ল্ড হেৰিটেজ মনুমেণ্ট হিচাপে ফাৰ্ষ্ট ইনহেবিটেড যিটো মনুমেণ্ট সেইটো কি, অৰ্থাৎ ফাৰ্ষ্ট ইনহেবিটেড ৱৰ্ল্ড হেৰিটেজ মনুমেণ্টটো কি, চিম্পলি এই পাৰ্টিকুলাৰ মনুমেণ্টটো ই তাত হিউমেন পপুলেশ্যন তাত বসবাস কৰে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জয়চালমেৰ ফৰ্ট, ৰাজস্থানত অৱস্থিত জয়চালমেৰ ফৰ্ট, যি ৰাজস্থানী সেই সময়ৰ ৰাজস্থান ৰুলাৰ জয়চালে প্ৰতিষ্ঠা কৰিছিল, তেওঁৰ নামেৰে নামাকৰণ হৈছিল, আৰু এইটোৱে হৈছে ইউনেস্কোৱে ডিক্লেয়াৰ কৰা প্ৰথমটো ইনহেবিটেড মনুমেণ্ট যাক ৱৰ্ল্ড হেৰিটেজ মনুমেণ্টৰ কেটেগৰীলৈ উন্নীত কৰা হৈছে। নেক্সট কুৱেশ্যন নম্বৰ 11 সুধিছে যে এই 4টা অপশ্যনৰ ভিতৰত কোনখন দেশৰ 3খন কেপিটেল আছে, অৰ্থাৎ এডমিনিষ্ট্ৰেটিভ, লেজিছলেটিভ আৰু জুডিচিয়েল, এই 3খন কেপিটেল বেলেগ বেলেগ।
জেগার উদ্বোধন হয়েছে সাউথ আফ্রিকা, সাউথ আফ্রিকার কেপটাউন হয়েছে তেওঁলোকৰ লেজিসলেটিভ কাউন্সিল, তার প্রিটোরিয়া হয়েছে তেওঁলোকৰ এডমিনিষ্ট্রেটিভ কাউন্সিল, আর ব্লোমফন্টেইন হয়েছে তেওঁলোকৰ জুডিশিয়াল ক্যাপিটেল, আর তার লগতে জোহেন্সবার্গ আছে যত কনস্টিটিউশনাল কোর্ট অফ সাউথ আফ্রিকা স্থাপন করা আছে। গতি ইউনিক তেওঁলোকৰ ক্যাপিটেল পয়েন্ট অফ ভিউর। নেক্সট কুয়েশ্চন নম্বর টুয়েলভত সুদিছে যে ভারতবর্ষত ভিজিট করা প্রথমগী আমেরিকান প্রেসিডেন্ট কোন, প্রথম ইউএসএ রাষ্ট্রপতি যে ভারত ভ্রমণ করেছিল, শুদ্ধ উত্তরটি হয়েছে অপশন বি উল্লেখিত ডিডি আইজেনহাওয়ার। 1959 সনত প্রথমবার সাউথ এশিয়ালে আর ভারতবর্ষলে প্রেসিডেন্সিয়াল ট্রিপত আসছিল, আর তার জড়িয়ে প্রথমগী আমেরিকান রাষ্ট্রপতি ভারত ভ্রমণ করা সেই সম্মান লাভ করেছিল। আর নিক্সন আসিল দ্বিতীয়গী, আর নিক্সনের 1969 যদি মোট ভুল হওয়া নাই 1969 সনের সেই ভিজিটর আন একটা ইউনিক ফিচার হয়েছে, সেই হয়েছে শর্টেস্ট ট্রিপ বাই এনি ইউএস প্রেসিডেন্ট টু ইন্ডিয়া, প্রায় 23 ঘণ্টাহে আসিল রিচার্ড নিক্সন যদি মোট ভুল হওয়া নাই। নেক্সট কুয়েশ্চন নম্বর 13, তাত সুদিছে কারাকোরাম যেটা হাইওয়ে সেইটে কোন দুখন কান্ট্রিক সংযোজিত করা সুদিছে, আর শুদ্ধ উত্তরটি হয়েছে অপশন সি উল্লেখিত চাইনা পাকিস্তান। মূলত এই কারাকোরাম হাইওয়েটে পাকিস্তানের পাঞ্জাব, খাইবার পাখতুনখোয়া আর গিলগিত বাল্টিস্তান এই তিনিখন প্রভিন্সক চাইনার যে ওয়েস্টার্ন জিনজিয়াং প্রভিন্স আছে সেই রিজনটির সঙ্গে কানেক্ট করে। এইখানে কই থাকো পাকিস্তানের মূলত চারিখন এডমিনিস্ট্রেটিভ প্রভিন্স আছে, তার ভিতর পাঞ্জাব আর খাইবার পাখতুনখোয়া এই অন্যতম, আর দুখন এনেকা প্রভিন্স আছে বিতর্কিত ভূমিত অবস্থিত, ভারত আর পাকিস্তান দুইটাই ক্লেম করা, তার এখন হয়েছে গিলগিত বাল্টিস্তান আর আনখন হয়েছে আজাদ জম্মু এন্ড কাশ্মীর। নেক্সট কুয়েশ্চন নম্বর 14 চাও যে ভারতবর্ষের মাজেদি এই চারিডাল রেখার ভিতর কোনডাল পার হয়ে গেছে, হুইচ অফ দ্য ফলোয়িং ল্যাটিটিউড পাসেস থ্রু ইন্ডিয়া, আর শুদ্ধ উত্তরটি হয়েছে ট্রপিক অফ ক্যান্সার। মূলত ভারতবর্ষের 8খন রাজ্যের মাজে ট্রপিক অফ ক্যান্সার পার হয়েছে, আর তার নর্থ ইস্টত ত্রিপুরা আর মিজোরাম এই দুখন রাজ্যের মাজে এই ট্রপিক অফ ক্যান্সার পার হয়েছে, আর ত্রিপুরাত অবস্থিত যে উদয়পুর নগরী সেইখন হয়েছে এনেকা এখন নগরী যার আটাইতক ক্লোজেস্ট ডিস্টেন্সত এই ট্রপিক অফ ক্যান্সার পার হয়েছে। এই উদয়পুরের কথাও সুধে কেতিয়াবা পরীক্ষাত। নেক্সট, ইন্ডিয়ার সাউদার্ন মোস্ট সিঙ্গল আইলেন্ডটির নাম কি, যেটা লার্জেস্ট আইলেন্ড, আর ইয়ার শুদ্ধ উত্তরটি হয়েছে গ্রেট নিকোবর আইলেন্ড। এইখানে কই থাকো গ্রেট নিকোবর আইলেন্ড ই আন্দামান নিকোবর আইলেন্ডর একটা পার্ট, আর আটাইতক দক্ষিণ দিশত ই অবস্থিত, সাউদার্ন মোস্ট ই আর লার্জেস্টও, আর সেই গ্রেট নিকোবর আইলেন্ডতে যেটা আটাইতক দক্ষিণতম পয়েন্ট অর্থাৎ ভারতবর্ষের আটাইতক সাউদার্ন মোস্ট পয়েন্টটি সেইটা হয়েছে ইন্দিরা পয়েন্ট নামে তাক নামাকরণ করা হয়েছে, এই বিষয়েও কেতিয়াবা সোধা দেখা পাওয়া যায়। নেক্সট, একর্ডিং টু জিওগ্রাফিক্যাল হিস্ট্রি ভারতবর্ষের আটাইতক ওল্ডেস্ট মাউন্টেন রেঞ্জ কোনটো, আর ইয়ার শুদ্ধ উত্তর হয়েছে আরাবলী অপশন ডি উল্লেখিত, আর এইখানে কই থাকো ওল্ডেস্ট মাউন্টেন হয়েছে আরাবলী, আর ইয়ংগেস্ট যদি সোধে সেইটা হব হিমালয়ান রেঞ্জটো। নেক্সট কুয়েশ্চন নম্বর 17 সুদিছে যে ভারত ভারতবর্ষের আটাইতক হাইয়েস্ট মাউন্টেইন পিক কোনটো, আর শুদ্ধ উত্তরটি কি হব অপশন এ কাঞ্চনজঙ্ঘা। কাঞ্চনজঙ্ঘার উচ্চতা হয়েছে 8,586 মিটার, ই ইন্ডিয়া নেপাল বর্ডারত অবস্থিত, আর ই ভারতবর্ষত অবস্থিত বা ভারতবর্ষের আটাইতক উচ্চতম মাউন্টেইন পিক বলে কনসিডার করা হয় সমগ্র বিশ্বের প্রেক্ষাপটত, ই হয়েছে থার্ড, ফার্স্টত আছে মাউন্ট এভারেস্ট, ইয়ার উচ্চতা হয়েছে 8,848.86 মিটার, ইয়ার এই 0.86 মিটার যেটা আছে এই এইটো রিসেন্টলি কিছুদিনের পূর্বে এই নতুন উচ্চতাটা তেওঁলোকে ক্যালকুলেট করে উলিয়াইছে, সেইটো সংক্রান্ত এটা কারেন্ট এফেয়ার্সর কুয়েশনও হয়। আর দ্বিতীয়ত আছে কে টু, তার উচ্চতা হয়েছে 8,611, এই কে টু হয়েছে কারাকোরাম যে মাউন্টেইন রেঞ্জ তাত অবস্থিত, ই পাকিস্তান আর চাইনার সীমান্তত আছে। আর যদি এন্টায়ারলি ভারতবর্ষত অবস্থিত একটা পিকর কথা সোধা হয় হাইস্ট পিকটো, তেতিয়াহলে সেইটো হব নন্দা দেবী পিক। এই কাঞ্চনজঙ্ঘা ই ভারতবর্ষ আর নেপাল দুইটারে সীমারেখা স্পর্শ করে আছে। নেক্সট কুয়েশ্চন নম্বর 14 সুদিছে যে রমন ম্যাগসেসে যেটা বঁটা সেই বঁটাটো কোনগী কোনখন দেশের ফর্মার প্রেসিডেন্টর নামত প্রাক্তন রাষ্ট্রপতির নামত প্রদান করা হয়, শুদ্ধ উত্তরটি হয়েছে ফিলিপাইন্সর, ফিলিপাইন্সর প্রবেবলি 7th প্রেসিডেন্ট আছিল আর নামতেই এই বিশেষ বঁটা, এইটো প্রবেবলি এইটো মূলত এশিয়ার আটাইতক অনারারি একটা অ্যাওয়ার্ড হিসাবে কনসিডার করা হয়, প্রেস্টিজিয়াস অ্যাওয়ার্ড হিসাবে, আর ই ফিলিপাইন্সর প্রাক্তন প্রেসিডেন্ট রমন ম্যাগসেসের নামে দিয়া হয়। নেক্সট কুয়েশ্চন নম্বর 19 সুদিছে আমি কেটামান প্ল্যানেট রিলেটেড প্রশ্ন চাই লোক, ইয়াত সুদিছে ব্রাইটেস্ট প্ল্যানেট কোনটো, আটাইতক উজ্জ্বলতম যেটো গ্রহ সেইটো কোনটো সৌরজগতের ক্ষেত্রে, শুদ্ধ উত্তরটি হয়েছে ভেনাস, আর ভেনাসক ইয়ার ব্রাইটনেস ইয়ার যে খুব ব্রাইটেস্ট নেচার সেইটোর কারণে ইয়াক ইভিনিং স্টার বলে কোয়া হয় আর মর্নিং স্টার বলে কোয়া হয়, কেন বোথ ইভিনিং আর মর্নিং এই দুইটা সময়তে ইয়াক খুব উজ্জ্বলতম রূপত দেখা পাওয়া যায়। নেক্সট কুয়েশ্চন নম্বর 20 সুদিছে যে কোনটো সৌরজগতের প্ল্যানেটর আটাইতক দীঘলীয়া দিন হয়, অর্থাৎ কোনটো সৌরজগতের প্ল্যানেটর যেটা সোলার ডে সেই সোলার ডে লংগেস্ট হয়, শুদ্ধ উত্তরটি হয়েছে ভেনাস, ভেনাসর যেটা সোলার
ডে, আমাৰ পৃথিৱীৰ হিচাপত যিটো 24 ঘণ্টাত এটা দিন সম্পূৰ্ণ হয়, সেই হিচাপত ভেনাছে 5,832 ঘণ্টা সময় লগায়। তেওঁলোকে 243 ডেইজ, 5,832 আৱাৰ্ছ অৰ 243 ডেইজ আমাৰ পৃথিৱীৰ হিচাপত সিমানটো সময়তহে ভেনাছত এটা দিন সম্পূৰ্ণ হয়। ইয়াৰ মূল কাৰণটো হৈছে ভেনাছৰ যিটো স্পিন হয়, এতিয়া আমি দিন কিহত কনচিডাৰ কৰোঁ, যেতিয়া নিজৰ এক্সিছত ৰোটেশ্যন এপাক যেতিয়া সম্পূৰ্ণ কৰা হয় সেইটো এটা দিন বুলি কনচিডাৰ কৰা হয়। ভেনাছৰ সেই স্পিনিং কেপাচিটিটো, ভেনাছৰ সেই স্পিনিং যিটো ৰেট, সেইটো খুব শ্ল' হয়। গতিকে ভেনাছে আটাইতকৈ দীৰ্ঘতম সময় এটা দিন সম্পূৰ্ণ কৰিবলৈ লগায়। এইখিনিতে আৰু এটা উল্লেখনীয় পইণ্ট, ভেনাছৰ যিটো ৰোটেশ্যন সেইটো পৃথিৱী বা আন গ্ৰহসমূহৰ তুলনাত অপজিট হয়, আৰু সেই হিচাপত ভেনাছত সূৰ্য উদয় ৱেষ্ট ছাইডত হয়, বাকীবোৰ গ্ৰহত ইষ্ট ছাইডত হয়, ভেনাছত ৱেষ্ট ছাইডত হয়। আৰু দ্বিতীয় পজিশ্যনত আছে লংগেষ্ট ডে হিচাপত মাৰ্কিউৰী, আৰু আটাইতকৈ শ্বৰ্টেষ্ট যি গ্ৰহ, মানে যিটো গ্ৰহত আটাইতকৈ শ্বৰ্টেষ্ট ডিউৰেশ্যন হয় এটা দিন, এটা চ'লাৰ ডে, সেইটো হৈছে জুপিটাৰ। নেক্সট কুৱেশ্যন নম্বৰ 21ত আন এটা প্লেনেট ছিষ্টেমৰ লগত জড়িত প্ৰশ্ন কৰিছে, সেইটো হৈছে ৰেড প্লেনেট বুলি কাক কোৱা হয়। আমি সকলোৱে জানো মাৰ্চক কয়। কিয় কয়? কাৰণ মাৰ্চত, মাৰ্চৰ যিটো ছইল, মাৰ্চৰ পৃষ্ঠত আইৰণ অক্সাইড কেমিকেলটো খুব প্ৰচুৰ পৰিমাণত থাকে, আৰু সেই আইৰণ অক্সাইড কেমিকেলটোৰ কাৰণেই তাৰ যিটো ভূপৃষ্ঠ তাক ৰাষ্ট বা মামৰৰ নিচিনা লাগে, আৰু সেইটো কাৰণে দূৰৰ পৰা সেইটো ৰেড যেন দেখা পোৱা যায়, সেইটো কাৰণে তাক ৰঙা গ্ৰহ বা ৰেড প্লেনেট বুলি কয়। নেক্সট 22ত সুধিছে যে সূৰ্যত আটাইতকৈ প্ৰিডমিনেণ্ট মাত্ৰাত কোনটো গেছ উপলব্ধ হয়। শুদ্ধ উত্তৰটো কি হ'ব? হাইড্ৰজেন, অপশ্যন চি। নেক্সট কুৱেশ্যন নম্বৰ 23, হটেষ্ট প্লেনেট কোনটো? এতিয়া নিয়মমতে যিহেতু মাৰ্কিউৰী আটাইতকৈ ওচৰত থাকে, গতিকে মাৰ্কিউৰী হটেষ্ট প্লেনেট হ'ব লাগে, কিন্তু আচলতে ভেনাছে হটেষ্ট প্লেনেট হয়। ইয়াৰ মূল কাৰণটো কি হৈছে, ভেনাছৰ যিটো এটমস্ফিয়াৰ সেইটো যথেষ্ট ঠিক হয়, আৰু সি সম্পূৰ্ণৰূপে গ্ৰীণ হাউচ গেছেৰে ভৰি থাকে, আৰু তাৰ ফলশ্ৰুতিত সেই গ্ৰীণ হাউচ গেছৰ আৱৰণে ভেনাছে যিটো হিট ট্ৰেপ কৰে সেইটো বাহিৰ হৈ যাবলৈ নিদিয়ে, আৰু তাৰ ফলত ভেনাছৰ তাপমাত্ৰা যথেষ্ট বৃদ্ধি পায়, আৰু ই ইমানেই তপত যে তাত যদি লিড ৰখা হয়, লিডো সি কেৱলমাত্ৰ তাৰ এটমস্ফিয়াৰিক টেম্পাৰেচাৰটোৰে গলাই দিব পাৰে। গতিকে ভেনাছ হৈছে আটাইতকৈ হটেষ্ট প্লেনেট। নেক্সট 24ত সুধিছে, ছাৰ ছাদুল্লাৰ মন্ত্ৰীসভা কোন চনত ফৰ্ম কৰা হৈছিল? 1937 চনত ছাৰ ছৈয়দ ছাদুল্লাৰ মিনিষ্ট্ৰী ফৰ্ম হৈছিল, আৰু তেওঁ আছিল অসমৰ ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ বা প্ৰিমিয়াৰ। সেই সময়ত চিফ মিনিষ্টাৰৰ যিটো পদবী তাক প্ৰাইম মিনিষ্টাৰ বুলি কোৱা হৈছিল, আৰু ছাৰ ছাদুল্লাই আছিল প্ৰথমগৰাকী প্ৰাইম মিনিষ্টাৰ। আৰু ফাৰ্ষ্ট চিফ মিনিষ্টাৰ কোন যদি সোধে, তেতিয়া হ'ব গোপীনাথ বৰদলৈ। আৰু ছাৰ ছৈয়দ ছাদুল্লাই তেওঁ কোনটো দলক ৰিপ্ৰেজেণ্ট কৰি মিনিষ্ট্ৰী ফৰ্ম কৰিছিল, সেইটো হৈছে মুছলিম লীগ। নেক্সট 25ত সুধিছে যে কছাৰী কিংডমৰ মেজৰ পাৰ্ট কোনগৰাকী আহোম ৰজাই তেওঁৰ শাসনকালত অধিষ্ঠিত, তেওঁ দখল কৰিছিল, অধিষ্ঠিত হৈছিল তেওঁৰ শাসন, তেওঁৰ ৰাজ্যৰ ভিতৰত। আৰু শুদ্ধ উত্তৰটো হৈছে চুহুংমুং। আৰু চুহুংমুঙৰ ক্ষেত্ৰত আন এটা খুব কমন প্ৰশ্ন সোধে, সেইটো হৈছে তেওঁ প্ৰথমগৰাকী ৰজা যি হিন্দু টাইটল গ্ৰহণ কৰিছিল, আৰু সেই হিন্দু টাইটলটো কি আছিল? স্বৰ্গনাৰায়ণ। এইখিনিতে কৈ থওঁ, কছাৰী কিংডমৰ চুহুংমুঙৰ সেই আক্ৰমণৰ পূৰ্বলৈকে ডিমাপুৰ তেওঁলোকৰ ৰাজধানী আছিল, আৰু চুহুংমুঙৰ ক্ৰমাগত আক্ৰমণৰ ফলশ্ৰুতিত কাছাৰীসকলে তেওঁলোকৰ ৰাজধানী এৰি পলাই গৈছিল, আৰু শেষত তেওঁলোকে মাইবঙত তেওঁলোকৰ ৰাজধানী প্ৰতিষ্ঠা কৰিবলৈ বাধ্য হৈছিল, আৰু কছাৰী কিংডমৰ সেই মেজৰিটি এৰিয়াই আহোমসকলে দখল কৰিছিল চুহুংমুঙৰ ৰাজত্বকালতে। নেক্সট কুৱেশ্যন নম্বৰ 26ত সুধিছে ৰাণী গাইডালুৰ বিষয়ে। এই ৰাণী গাইডালু যি ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্টৰ এটা খুব জনপ্ৰিয় কেৰেক্টাৰ, তেওঁ কোনটো ট্ৰাইবৰ বিলং কৰে, আৰু তেওঁ অসম, সেই সময়ত অসমৰ, অসম জিঅ'গ্ৰাফিকেল এৰিয়াৰ নগা যিসকল আছিল সেই নগা ট্ৰাইবৰ পৰা তেওঁ বিলং কৰে, কিন্তু তেওঁৰ জন্ম আৰু মৃত্যু উভয়ে সংঘটিত হৈছিল মণিপুৰত। আৰু তেওঁক 16 বছৰ বয়সতে স্বাধীনতা সংগ্ৰামত পাৰ্টিচিপেট কৰাৰ কাৰণে ব্ৰিটিছসকলে কেপচাৰ কৰিছিল 1932 চনত, আৰু তাৰপিছত তেওঁক লাইফ লং ইম্প্ৰিজনমেণ্ট দিছিল, যাৱজ্জীৱন কাৰাদণ্ড। আৰু সেই কাৰাদণ্ডৰে দণ্ডিত হৈ থকা অৱস্থাতেই শ্বিলঙত জৱাহৰলাল নেহৰুৱে ৰাণী গাইডালুক লগ কৰিছিল, আৰু লগ কৰিয়ে তেওঁ, নেহৰুৱে গাইডালুক ৰাণী যিটো টাইটেল, পৰৱৰ্তী সময়ত যিটো টাইটেলে তেওঁ বিখ্যাত হৈ পৰিছিল, সেই ৰাণী সন্মানটো তেওঁক প্ৰদান কৰিছিল। আৰু 1947 চনত যেতিয়া ভাৰতবৰ্ষ স্বাধীন হৈছিল, তেতিয়া ৰাণী গাইডালুৱে তেওঁৰ যি বন্দিত্ব, সেই বন্দিত্বৰ জীৱনৰ পৰা মুক্তি লাভ কৰিছিল। নেক্সট 27ত সুধিছে মুলা গাভৰুৱে কাৰ বিৰুদ্ধে যুদ্ধ কৰি মৃত্যুক আঁকোৱালি লৈছিল? আৰু শুদ্ধ উত্তৰটো হৈছে তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰি মুলা গাভৰু মৃত্যুক আঁকোৱালি লৈছিল, তুৰ্বকৰ হাততেই। তেওঁৰ মৃত্যু হৈছিল 1532 খ্ৰীষ্টাব্দত। তেওঁ আছিল আহোম ৰজা চুপিমফাৰ জীয়ৰী, আৰু ফ্ৰাচেংমুং ফুৰুংমুং এই আহোম যি কোঁৱৰ, তেওঁৰ পত্নী। তুৰ্বকৰ আক্ৰমণত ফ্ৰাচেংমুং মৃত্যু হোৱাৰ খবৰ পাই মুলা গাভৰুৱে অপৰিসীম বীৰত্বৰ পৰিচয় দি তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰিছিল, আৰু তুৰ্বকৰ হাততে প্ৰাণ হেৰুৱাইছিল। আৰু সেই মুলা গাভৰুৰ প্ৰাণ বলিদানৰ খবৰে আহোমসকলক ন ৰূপত উদ্বুদ্ধিত কৰিছিল, যাৰ ফলশ্ৰুতিত কনচিং বৰপাত্ৰ গোহাঁইৰ নেতৃত্বত তুৰ্বকক আহোমসকলে পৰাজিত কৰিবলৈ পৰৱৰ্তী সময়ত সক্ষম হৈছিল। নেক্সট ইয়াত সুধিছে কানাই বৰশী বোৱাৰ ৰক ইনস্ক্ৰিপশ্যন যি আছে মণিকৰ্ণেশ্বৰ হিলত, সেইটো কি ভাষাত লিখা হৈছিল?
আৰু সেইটো লিখা হৈছিল অসমীয়া ভাষাত, অপশ্যন বি ইজ কৰেক্ট। এতিয়ালৈকে প্ৰায় ছটা তেনেকুৱা ধৰণৰ ৰক ইনস্ক্ৰিপশ্যন য'ত পেট্ৰগ্লাইফিক এনগ্ৰেভিংছ য'ত উপস্থিত, তেনেকুৱা ছটা ৰক আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে এতিয়ালৈকে আৱিষ্কাৰ কৰিছে। আৰু তাৰে প্ৰথমটো যিটো, সেইটো 1206 খ্ৰীষ্টাব্দৰ বুলি বিশ্বাস কৰা হৈছে। সেই সময়ত বখতিয়াৰ খিলজিৰ আক্ৰমণ আৰু ইভেনচুৱেলি কামৰূপৰ ৰজা পৃথুৰ হাতত তেওঁ সেই তুৰ্ক যি সেনাবাহিনীৰ পৰাজয়, সেই গোটেই কাহিনী এই কানাই বৰশী বোৱা ৰক ইনস্ক্ৰিপশ্যনটোত লিপিবদ্ধ হৈ আছে বুলি বিশ্বাস কৰা হয়। নেক্সট 29ত সুধিছে যে আহোম কইনত সংস্কৃত ভাষা ব্যৱহাৰ কৰা এই প্ৰথা কোনজন ৰজাৰ ৰাজত্বকালৰ পৰা আৰম্ভ হৈছিল, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডিত উল্লেখিত ৰুদ্ৰসিংহ। এইখিনিতে উল্লেখ কৰি থোৱা ভাল যে জয়ধ্বজসিংহ আছিল প্ৰথমগৰাকী ৰজা যি এটা সংস্কৃত টাইটল লৈছিল। জয়ধ্বজটো এইটো এটা সংস্কৃত টাইটল, চ' সংস্কৃত টাইটল লোৱা বা সংস্কৃত ৰীতি ৰিবাজখিনি আৰম্ভ কৰা প্ৰথমগৰাকী ৰজা আছিল জয়ধ্বজসিংহই। আৰু তেওঁৰ সময়তেই এই সংস্কৃত ভাষা এনেকুৱা আহোম কইন বা তেনেকুৱা যিখিনি ছিষ্টেম, সেই ছিষ্টেমখিনিত প্ৰৱৰ্তন হৈছিল বুলি বিশ্বাস কৰা হয়। ৰুদ্ৰসিংহই এই যিটো প্ৰচলন, সেই প্ৰচলনক এটা ৰুললৈ, তাক এটা ললৈ পৰিৱৰ্তিত কৰিছিল। গতিকে ৰুদ্ৰসিংহ ইজ ক্ৰেডিটেড উইথ ইউজিং সংস্কৃত লেংগুৱেজ অন আহোম কইনছ। নেক্সট 30ত সুধিছে বদন বৰফুকন ক'ৰ গভৰ্ণৰ আছিল। বদন বৰফুকন যি অসমীয়া আহোম বুৰঞ্জীৰ, অসম বুৰঞ্জীৰ এটা অত্যন্ত কুখ্যাত নাম, সেই বদন বৰফুকন তেওঁ কোনটো প্ৰান্তৰ, আহোম সাম্ৰাজ্যৰ কোনটো প্ৰান্তৰ তেওঁ শাসক আছিল সুধিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কামৰূপ। তেওঁ লোৱাৰ আছামৰ নামনি অসমৰ আহোম ষ্টাফ যিসকল আছে তাৰ চিফ আছিল, আৰু তেওঁৰ পদমৰ্যাদাটো আছিল গুৱাহাটীৰ গভৰ্ণৰ। নেক্সট কুৱেশ্যন নম্বৰ 31ত সুধিছে যে কোনগৰাকী ৰজাই প্ৰথমবাৰৰ কাৰণে বৰফুকন যিটো পদবী, সেই পদবীটো ক্ৰিয়েট কৰিছিল, আৰু শুদ্ধ উত্তৰটো ইয়াত কি হ'ব, প্ৰতাপ সিংহই ক্ৰিয়েট কৰিছিল। তেওঁ বৰফুকনি নহয়, বৰবৰুৱা উপাধিটো তেওঁ প্ৰথমবাৰৰ কাৰণে ক্ৰিয়েট কৰিছিল। গতিকে প্ৰতাপ সিংহই ক্ৰিয়েট কৰা উপাধিটো তেওঁ কেতিয়াবা সোধে, সেইকেইটা হৈছে বৰবৰুৱা আৰু বৰফুকন। এতিয়া আৰু এটা তেনেকুৱা আহোম পদবীৰ লগত জড়িত প্ৰশ্ন চাই লওঁ, বৰপাত্ৰ গোহাঁই এই বিশেষ পদমৰ্যাদাটো কোনজন আহোম স্বৰ্গদেৱে ক্ৰিয়েট কৰিছিল সুধিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি চুহুংমুং। এইখিনিতে আটাইখিনি টাইটেলৰ বিষয়ে জানি লওঁ। মূলতঃ 5টা চিফ কাউন্সিলৰ পদবী আছিল আহোম সাম্ৰাজ্যত, সেই 5টাৰে অৰিজিনেলি 2টা আছিল, সেইকেইটা হৈছে বুঢ়াগোহাঁই আৰু বৰগোহাঁই, যিকেইটা চুকাফাৰ ৰাজত্বৰ সময়ৰ পৰাই আৰম্ভ হৈছিল। পৰৱৰ্তী পৰ্যায়ত চুহুংমুঙে বৰপাত্ৰ গোহাঁই পদবীটো তেওঁ এড কৰিছিল। সেই সময়ত বুঢ়াগোহাঁই আৰু বৰগোহাঁই দুয়োটা পদমৰ্যাদাত অধিষ্ঠিত যি দুজন প্ৰশাসক, তেওঁলোকে যথেষ্ট বিৰোধিতা কৰিছিল, কিন্তু চুহুংমুং সফল হৈছিল তৃতীয়টো গোহাঁই পদবী এনেদৰে নিৰ্মাণ কৰিবৰ বাবে। আৰু পৰৱৰ্তী সময়ত প্ৰতাপ সিংহৰ দিনত বৰবৰুৱা আৰু বৰফুকন এই দুটা পদবীও এড হৈছিল। গতিকে টোটেল এডমিনিষ্ট্ৰিয়েল যি পদমৰ্যাদা, 5টা চিফ তেনেকুৱা পদবী আহোম সাম্ৰাজ্যত আছে বুলি ইতিহাসবিদসকলে বৰ্ণনা কৰে। নেক্সট কুৱেশ্যন নম্বৰ 33ত সুধিছে যে 1585 খ্ৰীষ্টাব্দত এগৰাকী ইংলিছ ট্ৰেভেলাৰে কোচ কিংডম তেওঁ ভ্ৰমণ কৰিছিল, তেওঁৰ নামটো কি, আৰু সেইটো হৈছে অপশ্যন বিত উল্লেখিত ৰাল্ফ ফিটজ। তেওঁ এগৰাকী খুব বিখ্যাত আৰু প্ৰথমবাৰৰ কাৰণে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ত ভ্ৰমণ কৰা ইংলিছ পৰিব্ৰাজকসকলৰ ভিতৰত এগৰাকী অন্যতম নাম। আৰু ৰাল্ফ ফিটজৰ বিষয়ে ইনফেক্ট উইলিয়াম শ্বেক্সপিয়াৰে তেওঁৰ এখন বিখ্যাত সৃষ্টিটো ইনডাইৰেক্টলি তেওঁৰ বিষয়ে নেৰেট কৰিছে বুলি ইতিহাসবিদসকলে মত পোষণ কৰে। নেক্সট কুৱেশ্যন নম্বৰ 34ত সুধিছে যে সাধিনী, সতী সাধনী, তেওঁ কোনটো পাৰ্টিকুলাৰ সাম্ৰাজ্যৰ লাষ্ট ৰাণী আছিল, আৰু শুদ্ধ উত্তৰটো হৈছে চুতীয়া। চুতীয়াসকলৰ শেষ ৰাণী আছিল সাধনী। তেওঁ নৃত্যপাল, যাক নিতাই নামেৰেও জনাজাত, সেই নৃত্যপাল আহোম, তেওঁ হৈছে চুতীয়াসকলৰ শেষ ৰজা, নৃত্যপালৰ পত্নী আছিল। আৰু সেই সময়ত শদিয়াখোৱা গোহাঁয়ে নৃত্যপালক আক্ৰমণ কৰি হত্যা কৰিছিল, আৰু পৰৱৰ্তী সময়ত তেওঁ সতী সাধনীৰ পাণী গ্ৰহণ কৰিব বিচাৰিছিল, সতী সাধনীক বিয়া পাতিব বিচাৰিছিল, আৰু সেই প্ৰস্তাৱত সন্মতি নহৈ সতী সাধনীয়ে শদিয়াৰ এটা পাহাৰৰ পৰা তেওঁ জঁপিয়াই প্ৰাণ ত্যাগ কৰিছিল বুলি বিশ্বাস কৰা হয়, আৰু সেইদৰে তেওঁ সতীত্ব লাভ কৰিছিল বুলি ইতিহাসবিদসকলে মত পোষণ কৰে। গতিকে তেওঁ সতী সাধনী বুলি কোৱা হয়। নেক্সট 35ত সুধিছে যে কোনজন আহোম ৰজাই ধোদৰালি প্ৰস্তুত কৰিছিল। খুব বিখ্যাত এনেকডট, ধোদসকলৰ হতুৱাই এই বিখ্যাত আলিটো নিৰ্মাণ কৰিছিল আহোম ৰজা গদাধৰ সিংহই। নেক্সট 36ত সুধিছে যে শিৱসিংহই কোনগৰাকী আহোম ৰাণীক বা তেওঁৰ কোনগৰাকী চিফ কুইনক বৰ ৰজা টাইটেল দিছিল সুধিছে। শুদ্ধ আৰু তেওঁলোকৰ ভিতৰত আৰু এই অপশ্যনখিনিৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ফুলেশ্বৰী। ফুলেশ্বৰী কুঁৱৰীক বৰ ৰজা বুলি কোৱা হয়, আৰু ফুলেশ্বৰী কুঁৱৰীৰ মৃত্যুৰ পিছত পৰৱৰ্তী সময়ত ফুলেশ্বৰীৰে ভনীয়েক অম্বিকাক শিৱসিংহই বিয়া কৰিছিল, আৰু শিৱসিংহই অম্বিকাক বিয়া কৰোৱাৰ পিছত তেওঁকো এই বৰ ৰজা সন্মানেৰে সন্মানিত কৰিছিল। কিন্তু এই প্ৰশ্নটোৰ উত্তৰ আমাৰ বিবেচনাত যিহেতু ফুলেশ্বৰী প্ৰথমগৰাকী আছিল, গতিকে ফুলেশ্বৰীয়ে হ'ব। আৰু ফুলেশ্বৰীৰ যি
ক্ষমতা, শিৱসিংহৰ শাসনৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত ফুলেশ্বৰীৰ যিটো ইনফ্লুৱেঞ্চ, সেইটোৰ কাৰণে তেওঁক অসমীয়া নূৰজাহান বুলিও কোৱা হয়। আৰু এই সন্দৰ্ভত সূৰ্যকুমাৰ ভূঞাই এখন বিখ্যাত গ্ৰন্থ ৰচনা কৰিছিল, সেইখনৰ নাম হৈছে এন আছামিজ নূৰজাহান অৰ এ স্কেটছ অফ দ্য লাইফ অফ কুইন ফুলেশ্বৰী দেৱী। নেক্সট 37ত সুধিছে, এইখিনিৰ পৰা দুটামান কাৰেণ্ট এফেয়াৰ্ছৰ বস্তু আমি ইয়াত এড কৰিব বিচাৰিছোঁ। ৰিচেণ্টলি আৰ্জেণ্টিনাই এটা তেওঁলোকে ল চেঞ্জ কৰিছে, মূলতঃ গৰ্ভপাতৰ ক্ষেত্ৰত, এবৰ্চনৰ ক্ষেত্ৰত। সেই সংক্ৰান্ততে চাৰিটা ষ্টেটমেণ্ট ৰখা হৈছে। প্ৰথমটো ষ্টেটমেণ্টত কোৱা হৈছে যে 14th উইক অফ প্ৰেগনেঞ্চিলৈকে যি এবৰ্চন, সেইটো আৰ্জেণ্টিনাৰ কংগ্ৰেছে লিগেলাইজ কৰিছে। অপশ্যন বিত কৈছে যে সেই বিল পাছ হোৱাৰ পূৰ্বে এবৰ্চনটো কেৱল মাত্ৰ ৰেপ ভিক্টিমৰ ক্ষেত্ৰত, বা যদিহে নাৰীগৰাকীৰ শৰীৰ খুব ছিৰিয়াছ ৰিস্কলৈ আহে, গতিকে সেই প্ৰক্ৰিয়া দুটাতহে, সেই পাৰ্টিকুলাৰ দুটা ইঞ্চিডেণ্টৰ ক্ষেত্ৰতহে এই এবৰ্চনটো লিগেলাইজ আছিল। এতিয়া এইকেইটাৰ ভিতৰত কাৰেক্ট ষ্টেটমেণ্ট কোনটো সুধিছে, গতিকে কাৰেক্ট ষ্টেটমেণ্ট হ'ব অপশ্যন চি, বোথ এ এণ্ড বি। এই দুইটাই সত্য ষ্টেটমেণ্ট এই পাৰ্টিকুলাৰ প্ৰসংগটোত, গতিকে শুদ্ধ উত্তৰটো হ'ব বোথ এ এণ্ড বি। 14th উইক অফ প্ৰেগনেঞ্চিলৈকে আৰ্জেণ্টিনাৰ কংগ্ৰেছে এবৰ্চন লিগেলাইজ কৰিছে, আৰু এই বিল পাছ হোৱাৰ পূৰ্বে কেৱলমাত্ৰ ৰেপ কেছৰ ক্ষেত্ৰত, বা যদিহে নাৰীগৰাকীৰ শৰীৰ খুব ছিৰিয়াছ ৰিস্কত আহে, তেতিয়াহ'লে এই দুটা পাৰ্টিকুলাৰ অকেজনতহে এবৰ্চনটো পাৰ্মিটেড আছিল। নেক্সট কুৱেশ্যন নম্বৰ 38ত সুধিছে যে খুব এটা লেণ্ডমাৰ্ক লেজিছলেশ্যন ৰিচেণ্টলি এখন দেশৰ পাৰ্লিয়ামেণ্টে গ্ৰহণ কৰিছিল, যাৰ জৰিয়তে সম্পূৰ্ণৰূপে ফ্ৰী বুলি ঘোষণা কৰা হৈছে, সেই দেশখন কোনখন, আৰু সেইটো হৈছে তেনেকুৱা সিদ্ধান্ত লোৱা পৃথিৱীৰ প্ৰথমখন দেশ। উত্তৰ উত্তৰটো হৈছে স্কটলেণ্ড, আৰু ইয়াৰ জৰিয়তে স্কটলেণ্ড বিকামছ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড টু মেক চেনিটেৰী প্ৰডাক্টছ ফ্ৰী। নেক্সট 39ত ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিল, চমুকৈ ICC বুলি যাক কোৱা হয়, সেই ICC ৰেফাৰেঞ্চত দুটা ষ্টেটমেণ্ট দিছে। প্ৰথমটো হৈছে ইট ৱাজ ফাউণ্ডেড এজ দ্য ইম্পেৰিয়েল ক্ৰিকেট কনফাৰেঞ্চ ইন 1940 বাই ৰিপ্ৰেজেণ্টেটিভছ ফ্ৰম অষ্ট্ৰেলিয়া, ইংলেণ্ড এণ্ড চাউথ আফ্ৰিকা, আৰু অপশ্যন বিত কৈছে যে ইটছ হেডকোৱাৰ্টাৰ ইজ লোকেটেড ইন ডুবাই। অকে, চ' এইকেইটাৰ ভিতৰত কোনকেইটা শুদ্ধ সুধিছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, অৰ্থাৎ কেৱলমাত্ৰ দ্বিতীয় ষ্টেটমেণ্টটোহে শুদ্ধ। প্ৰথম ষ্টেটমেণ্টটো কিয় ভুল সেইটো আমি ইয়াত চাম, কিয়নো ইম্পেৰিয়েল ক্ৰিকেট কনফাৰেঞ্চ হিচাপে ইয়াক যদিও ফাউণ্ডেশ্যন ইয়াৰ প্ৰতিষ্ঠা হৈছিল, কিন্তু চন্দ্ৰ আছিল 1909, ইয়াত কৈছে 1940, গতিকে এইটো অশুদ্ধ। আৰু ৰিপ্ৰেজেণ্টেটিভ ফ্ৰম অষ্ট্ৰেলিয়া, ইংলেণ্ড এণ্ড চাউথ আফ্ৰিকাই ইম্পেৰিয়েল ক্ৰিকেট কনফাৰেঞ্চ হিচাপে 1909 চনতে ইয়াক প্ৰতিষ্ঠা কৰিছিল, আৰু ইয়াৰ যিটো বৰ্তমানৰ নাম ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিল, সেইটো 1999 চনত গ্ৰহণ কৰা হৈছিল। আৰু ৰিচেণ্টলি ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিলৰ চেয়াৰপাৰ্চন হিচাপে গ্ৰেগ বাৰ্কলে, যি নিউজিলেণ্ডৰ পৰা বিলং কৰে, তেওঁ নিৰ্বাচিত হৈছে। নেক্সট 40ত সুধিছে, কুৱেশ্যন নম্বৰ 40, যে ভাৰতবৰ্ষৰ পৰা প্ৰথমগৰাকী ৰমন মেগছেছে এৱাৰ্ড সন্মানিত হোৱা ব্যক্তি কোন, আৰু শুদ্ধ উত্তৰটো হৈছে বিনোৱা ভাৱে, অপশ্যন বি। তেওঁ এগৰাকী, বিনোৱা ভাৱে এগৰাকী হিউমেন ৰাইট এক্টিভিষ্ট, মানৱাধিকাৰ কৰ্মী, আৰু তেওঁ 1958 চনত যেতিয়া প্ৰথমবাৰৰ কাৰণে ৰমন মেগছেছে সন্মানটো দিয়া হৈছিল, তেতিয়া প্ৰথম 5গৰাকী বিজেতাৰ ভিতৰত তেওঁ আছিল এগৰাকী অন্যতম। আৰু তেওঁ প্ৰপাগেশ্যন অফ এ নিউ কাইণ্ড অফ ছ'চিয়েল ৰিভলিউশ্যন ইন ইণ্ডিয়া, সেই বিশেষ তেওঁৰ কাৰ্য পাৰদৰ্শিতাৰ বাবে এই সন্মানটো প্ৰদান কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ 41ত সুধিছে যে অৰবিন্দ কেজৰিৱালে 2006 চনত ৰমন মেগছেছে সন্মান লাভ কৰিছিল, তেওঁ কোনটো বিশেষ কেটেগৰীত এই সন্মান পাইছিল, বা তেওঁ কোনটো ফিল্ডত আগবঢ়োৱা উল্লেখনীয় অৱদানৰ বাবে এই সন্মান পাইছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এত উল্লেখিত ইমাৰ্জেণ্ট লিডাৰশ্বিপ, এই বিশেষ ফিল্ডৰ বাবে অৰবিন্দ কেজৰিৱালে এই সন্মান 2006 চনত লাভ কৰিছিল। নেক্সট 42ত সুধিছে যে এই চাৰিটা অপশ্যন ইয়াত দিছে, ডেভিড লী, মাডাম কিউৰী, ৰাছেল হলছ আৰু এনৰিকো ফাৰ্মি, আৰু এই চাৰিটা অপশ্যনৰ ভিতৰত কোনে দুটা ডিফাৰেণ্ট ব্ৰাঞ্চত, দুটা ডিফাৰেণ্ট ডিচিপ্লিনত, দুটা বেলেগ বেলেগ বিষয়ত নবেল সন্মান লাভ কৰিছে, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বিত উল্লেখিত মাডাম কিউৰী। তেওঁ 1903 চনত ফিজিক্সৰ নবেল বঁটা লাভ কৰিছিল, তেওঁৰ স্বামী পেৰী কিউৰী আৰু হেনৰি বাকুৰেলৰ সৈতে তেওঁ এই বঁটা শ্বেয়াৰ কৰিছিল, আৰু মূলতঃ ৰেডিঅ' এক্টিভিটি ডিস্কভাৰীৰ কাৰণে তেওঁক এই সন্মান প্ৰদান কৰা হৈছিল। পৰৱৰ্তী সময়ত তেওঁৰ হাজবেণ্ড পেৰী কিউৰীৰ মৃত্যু ঘটিছিল, আৰু 1911 চনত মাডাম কিউৰীক আকৌ কেমেষ্ট্ৰীৰ নবেল প্ৰাইজ প্ৰদান কৰা হৈছিল, মূলতঃ ৰেডিয়াম আৰু পলনিয়াম এই দুটা এলিমেণ্ট আৱিষ্কাৰৰ বাবে, আৰু লগতে সিহঁতৰ যিসমূহ প্ৰপাৰ্টি সেইসমূহৰ ইনভেনশ্যনৰ বাবে। আৰু তাৰ জৰিয়তে 1911 চনত তেওঁ প্ৰথমগৰাকী এনেকুৱা ব্যক্তি হৈছিল যি দুটা নবেল প্ৰাইজ, সেই বিশেষ সন্মান লাভ কৰিবলৈ দুবাৰকৈ সক্ষম হৈছিল। নেক্সট 43ত সুধিছে যে ফাৰ্ষ্ট নবেল প্ৰাইজ উইনাৰ ফ্ৰম ইণ্ডিয়া কোন, আমি সকলোৱে জানো, উত্তৰটো সেইটো কাৰণে পোনপটীয়াকৈ দি দিছোঁ, ৰবীন্দ্ৰনাথ টেগোৰ, প্ৰথমগৰাকী ভাৰতবৰ্ষৰ নবেল প্ৰাইজ বিজয়ী। তেওঁৰ বিখ্যাত কাব্যগ্ৰন্থ গীতাঞ্জলিৰ বাবে সন্মান লাভ কৰিছিল 1913 চনত। দ্বিতীয়গৰাকী কোন সুধিব পাৰে, তেওঁ হৈছে ছাৰ চি ভি ৰমন, বিখ্যাত বৈজ্ঞানিক, বিখ্যাত ফিজিচিষ্ট, তেওঁ 1930 চনত তেওঁ এই সন্মান লাভ কৰিছিল। কুৱেশ্যন নম্বৰ 40
ফৰত কৈছে যে ডক্টৰ এ পি জে আব্দুল কালাম যি ভাৰতবৰ্ষৰ প্ৰাক্তন ৰাষ্ট্ৰপতি আছিল তেওঁ বিখ্যাত ভাৰতৰত্ন সন্মান যি ভাৰতবৰ্ষৰ আটাইতকৈ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড সেই সন্মান কোন চনত লাভ কৰিছিল? শুদ্ধ উত্তৰ হৈছে 1997 চনত। এইখিনিতে আমি ভাৰতৰত্নৰ লগত জড়িত কিছুমান ফেক্সুৱেল ডিটেইলছ ইয়াত উল্লেখ কৰিব বিচাৰিছোঁ। প্ৰথমবাৰৰ বাবে ভাৰতৰত্ন সন্মান তিনিগৰাকী ব্যক্তিয়ে লাভ কৰিছিল। ভাৰতৰত্ন সন্মানটো এবাৰত এটা পাৰ্টিকুলাৰ ইয়েৰত হায়েষ্ট তিনিগৰাকী ব্যক্তিকে দিব পাৰে। চ' প্ৰথম ইনষ্টেঞ্চত সেইটো লাভ কৰিছিল চক্ৰৱৰ্তী ৰাজগোপালচাৰী ছাৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ আৰু বিখ্যাত ফিজিচিষ্ট চি ভি ৰমনে, তেওঁলোকে আছিল ফাৰ্ষ্ট। আটাইতকৈ ইয়ংগেষ্ট ৰিচিপিয়েণ্ট হৈছে শচীন তেণ্ডুলকাৰ, তেওঁ 40 বছৰ বয়সত এই সন্মান লাভ কৰিছিল। প্ৰথমগৰাকী মৰণোত্তৰভাৱে এই সন্মান লাভ কৰা ব্যক্তি হৈছে প্ৰাক্তন ভাৰতীয় প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰী। আটাইতকৈ অল্ডেষ্ট, আটাইতকৈ বেছি বয়সত, 100 বছৰ বয়সত এই সন্মান লাভ কৰিছিল ডক্টৰ ধন্দো কেশৱ কাৰ্ভে, এইগৰাকী বিখ্যাত এডুকেশ্যনিষ্টে। প্ৰথমগৰাকী ছিংগাৰ, গায়িকা বা সংগীতৰ ক্ষেত্ৰখনৰ লগত জড়িত ব্যক্তি যি প্ৰথম এই সন্মান লাভ কৰিছিল তেওঁ হৈছে MS শুভলক্ষ্মী। আৰু এতিয়ালৈকে 3গৰাকী নন ইণ্ডিয়ানক এই বঁটা প্ৰদান কৰা হৈছে। তাৰে মাদাৰ টেৰেছা হৈছে তেওঁলোকে নিউট্ৰেল চিটিজেন, আৰু বাকী আব্দুল গফৰ খান যি পাকিস্তানৰ নাগৰিকত্ব পৰৱৰ্তী সময়ত লাভ কৰিছিল, আৰু মেণ্ডেলা আৰু লগতে মাদাৰ টেৰেছা, টোটেল 3গৰাকী নন ইণ্ডিয়ানে এই সন্মান এতিয়ালৈকে লাভ কৰিছে। আৰু 2019 চনত ৰিচেণ্টলি ইয়াক আটাইতকৈ শেষবাৰৰ বাবে এই বঁটা প্ৰদান কৰা হৈছিল। সেই বঁটাকেইটা লাভ কৰিছে মৰণোত্তৰভাৱে নানাজী দেশমুখ, ভূপেনদা আমাৰ অতি আদৰৰ ভূপেন হাজৰিকা, তেওঁ মৰণোত্তৰভাৱে সন্মান লাভ কৰিছিল, আৰু লগতে প্ৰাক্তন ভাৰতীয় ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীকো এই সন্মানেৰে সন্মানিত কৰা হৈছিল। চ' 2019 চনতে শেষবাৰৰ কাৰণে বঁটা দিয়া হৈছে, এতিয়ালৈকে 2020ৰ বঁটা এনাউন্স কৰা নাই। নেক্সট 45ত সুধিছে যে মহাত্মা গান্ধীয়ে এই 4খন আশ্ৰমৰ ভিতৰত কোনখন প্ৰতিষ্ঠা কৰা নাছিল? সবৰমতী আশ্ৰম মহাত্মা গান্ধীয়ে প্ৰতিষ্ঠা কৰিছিল, সেৱাগ্ৰাম আশ্ৰম যি হৈছে মহাৰাষ্ট্ৰত অৱস্থিত, 1936ৰ পৰা মৃত্যুৰ সময়লৈকে মহাত্মা গান্ধী তাতে আছিল। নেক্সট ফিয়নিক্স আশ্ৰম, এই ফিয়নিক্স আশ্ৰমখন মহাত্মা গান্ধীয়ে ক'ত প্ৰতিষ্ঠা কৰিছিল ইয়াত উল্লেখ কৰি দিছোঁ, ডাৰবানত 1904 চনত। আৰু বিশ্বভাৰতী, বিশ্বভাৰতী মহাত্মা গান্ধীয়ে প্ৰতিষ্ঠা কৰা নাছিল, গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব বিশ্বভাৰতী। ইয়াৰে আমাৰ কাৰণে অচিনাকি নাম ফিয়নিক্স আশ্ৰমখনেই লাগিব পাৰে, সেইখন 1904 চনতে মহাত্মা গান্ধী যেতিয়া ছাউথ আফ্ৰিকাত তেওঁ কৰ্তব্যৰত আছিল সেই সময়তে ডাৰবানত তেওঁ এই বিখ্যাত আশ্ৰমখন, বিখ্যাত ছেটেলমেণ্টটো প্ৰতিষ্ঠা কৰিছিল বুলি বিশ্বাস কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 46ত সুধিছে যে কুখ্যাত জালিয়নাৱালাবাগ হত্যাকাণ্ডৰ সময়ত ভাৰতবৰ্ষৰ ভাইচৰয় কোন আছিল, ভাৰতবৰ্ষৰ শাসনত অধিষ্ঠিত হৈ কোনগৰাকী ভাইচৰয় আছিল সুধিছে। শুদ্ধ উত্তৰটো হৈছে লৰ্ড কেম্পছফৰ্ড, আৰু লৰ্ড কেম্পছফৰ্ডৰ শাসনকালতেই 13 এপ্ৰিল 1919 ভাৰতবৰ্ষৰ সংগ্ৰামী ইতিহাসৰ আটাইতকৈ অন্যতম কুখ্যাত দিন বুলি এই দিনটো ক'ব পাৰি। এই 13 এপ্ৰিল 1919তেই জালিয়নাৱালাবাগ হত্যাকাণ্ড সংঘটিত হৈছিল। নেক্সট 47ত সুধিছে যে ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম যিটো মুভমেণ্ট সংঘবদ্ধ ৰূপত সংঘটিত হৈছিল সেইটো কোনটো মুভমেণ্ট, সেইটো হৈছে স্বদেশী মুভমেণ্ট। 1905 চনত এই ফাৰ্ষ্ট মুভমেণ্টটো ব্ৰিটিছৰ বিৰুদ্ধে লঞ্চ কৰা হৈছিল। এইখিনিতে উল্লেখ কৰি থোৱা উচিত, যদি সোধে যে ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স তেতিয়া সেইটো আমাৰ চিপাহী বিদ্ৰোহক বুজাব, চিপাহী মিউটনি, কিন্তু যদি ফাৰ্ষ্ট মুভমেণ্ট লঞ্চ এগেইনষ্ট ব্ৰিটিছ ইন ইণ্ডিয়া বুলি কয় তেতিয়াহ'লে সেইটো স্বদেশী মুভমেণ্ট 1905 1905 চনত যিটো সংঘটিত হৈছিল সেইটো বুজাব। নেক্সট 48ত সুধিছে যে ভাৰতবৰ্ষত প্ৰতিষ্ঠা হোৱা ফাৰ্ষ্ট ওমেন্স ইউনিভাৰ্চিটি কোনখন, প্ৰথম মহিলা বিশ্ববিদ্যালয় কোনখন। এইখিনিতে কৈ থওঁ অসমত প্ৰতিষ্ঠা হোৱা প্ৰথম মহিলা বিশ্ববিদ্যালয়খন ক'ত অৱস্থিত, সেইখন হৈছে যোৰহাটত অৱস্থিত। আৰু ভাৰতবৰ্ষৰ প্ৰথম ওমেন্স ইউনিভাৰ্চিটিখন ক'ত অৱস্থিত, কোনে প্ৰতিষ্ঠা কৰিছিল, সেইখিনি ডিটেইলছ ইয়াত আমি চাম। আৰু সেই ব্যক্তিগৰাকী হৈছে, ইতিমধ্যে আমি ভাৰতৰত্নৰ সন্মানৰ ক্ষেত্ৰত আলোচনা কৰিছোঁ, আটাইতকৈ যি অল্ডেষ্ট ৰিচিপিয়েণ্ট ধন্দো কেশৱ কাৰ্ভে, তেওঁ এই ফাৰ্ষ্ট ওমেন্স ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰিছিল। আৰু সেই ওমেন ইউনিভাৰ্চিটিখনৰ নামাকৰণ কৰা হৈছে শ্ৰীমতী নাথিবাই দামোদৰ ঠাকৰেৰ নামেৰে। চ' SNDT ওমেন্স ইউনিভাৰ্চিটি এইখনেই হৈছে প্ৰথম ভাৰতবৰ্ষৰ লগতে ছাউথ ইষ্ট এছিয়াৰ প্ৰথম ওমেন্স ইউনিভাৰ্চিটি। এইখন মহৰ্ষি ডক্টৰ ধন্দো কেশৱ কাৰ্ভেই প্ৰতিষ্ঠা কৰিছে 1916 চনতে, যথেষ্ট পূৰ্বে। আৰু প্ৰথম 5গৰাকী এই ছাত্ৰী এই পাৰ্টিকুলাৰ ইউনিভাৰ্চিটিখনৰ পৰা 1921 চনত গ্ৰেজুৱেট হৈ তেওঁলোকে পাছ কৰিছিল। আৰু এইখিনিতে উল্লেখ কৰি থওঁ প্ৰথমগৰাকী ওমেন টিচাৰ ইন ইণ্ডিয়া কোন কেতিয়াবা ক'তো দেখা পোৱা যায়, তেওঁ হৈছে সাবিত্ৰীবাই ফুলে। নাৰী শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট তেওঁ বৰঙণি, গুৰুত্বপূৰ্ণ বৰঙণি আগবঢ়াইছিল, আৰু তাৰ বাবে তেওঁ প্ৰথম মহিলা টিচাৰ ভাৰতবৰ্ষৰ বুলি গণ্য কৰা হয় সাবিত্ৰীবাই ফুলে। নেক্সট 49 এইটোত সুধিছে যে মোগল পিৰিয়ডৰ সময়ত ভাৰতবৰ্ষলৈ কোনসকল বেপাৰী বা কোনসকল ব্যৱসায়ী প্ৰথমবাৰৰ বাবে আহিছিল, আৰু শুদ্ধ উত্তৰটো হৈছে পৰ্তুগীজ। প্ৰথম পৰ্তুগীজ কোন, ভাস্কো দা গামা 1498 খ্ৰীষ্টাব্দত ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল সকলোৱে আমি জানো। আৰু এই আজিৰ পাৰ্টিকুলাৰ এই MCQ ছিৰিজটোৰ, ফাৰ্ষ্ট MCQ ছিৰিজটোৰ শেষ প্ৰশ্নটো হৈছে বিখ্যাত বুলন্দ দৰৱাজা আকবৰে কোন কাৰ বিৰুদ্ধে বিজয়ী
চেলিব্ৰেট কৰিবৰ কাৰণে প্ৰতিষ্ঠা কৰিছিল। শুদ্ধ উত্তৰটো হৈছে গুজৰাট। আৰু বুলন্দ দৰৱাজা, এইটো এটা 17th century ইম্পেৰিয়েল গেট, যিটো লোকেট যিটো প্ৰতিষ্ঠা কৰা হৈছিল আগ্ৰাৰ ফতেহপুৰ চিক্ৰীত। আৰু ইয়াৰ বুলন যিটো শব্দ, প্ৰথম যিটো বুলন টাৰ্মটো, তাৰ মিনিং হৈছে ভিক্টৰিয়াছ। আৰু কিংডম অফ গুজৰাটৰ এগেইনষ্টত বিজয় সাব্যস্ত কৰি আকবৰে 1573 খ্ৰীষ্টাব্দত এই বিশেষ গেটখন প্ৰতিষ্ঠা কৰিছিল, এই বিশেষ দৰৱাজাখন প্ৰতিষ্ঠা কৰিছিল। গতিকে ইমানতে আজি প্ৰথম পাৰ্টটো আমি সামৰণি ঘটাইছোঁ। এইটো এটা মিক্স বেগ ছেশ্যন আছিল। আৰু ছেকেণ্ড ছেশ্যন যিটো ইভিনিং পাৰ্টত, ইভিনিঙৰ সময়ত আমি ৰিলিজ কৰিম, পাব্লিক কৰিম, সেইটোত আমি কেৱল অসমৰ কুৱেশ্যন ৰাখিম। গতিকে সেইটোৰ পৰা আপোনালোক আৰু অধিক উপকৃত হ'ব। গতিকে চাই থাকিব ই কুহিপাত, চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি কৰা নাই। আৰু লগতে এই পাৰ্টিকুলাৰ ভিডিঅ'টোত যদি আমাৰ কিবা ভুল ৰৈ গৈছে তেতিয়াহ'লে অনুগ্ৰহ কৰি কমেণ্ট বক্সত জনাব। আপোনালোকৰ কিবা কুৱেৰিজ থাকিলেও কমেণ্ট কৰিব, লগতে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব, ভিডিঅ'টো লাইক কৰিব, বেল আইকনটো দবাই থ'ব। ধন্যবাদ। আমি পুনৰ আজি ইভিনিং আন এটা নতুন চিৰিজৰ সৈতে আপোনালোকৰ ওচৰলৈ আহি আছোঁ। চাই থাকিব ই কুহিপাত। ধন্যবাদ।